নমস্কার, টাইম এটৰ প্ৰতিগৰাকী দৰ্শকলৈ মই ভাৰ্গৱদাৰ স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ যে ৰাজ্যত আজিৰে পৰা বলবৎ হ'ব নতুন SOP আৰু 11 বজাৰ লগে লগে বন্ধ হৈ পৰিব সকলোবোৰ দোকান পোহাৰ। বিশেষকৈ ৰাজ্যৰ চহৰাঞ্চলত বন্ধ হৈ পৰিব দোকান পোহাৰ আৰু 12 বজাৰ পিছৰে পৰা ৰাজ্যত জাৰি হ'ব ফাইন ফাইন। আৰু পুৱা 11 বজাৰ লগে লগে বন্ধ কৰিব লাগিব দোকান পোহাৰ। চহৰ অঞ্চলতে পুৱা 11 বজাত বন্ধ হ'ব দোকান পোহাৰ। চহৰ অঞ্চলত দিনৰ 12 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ হয়। গ্ৰাম্যাঞ্চলত পূৰ্বৰ দৰে বাহাল থাকিব নিৰ্দেশনা। আৰু আজিৰে পৰা ৰাজ্যত বলবৎ হ'ব নতুন SOP। গ্ৰাম্যাঞ্চলত সন্ধিয়া 6 বজাৰ পৰা সান্ধ আইন। দুই বজাত গ্ৰাম্যাঞ্চলত বন্ধ হ'ব দোকান পোহাৰ। চহৰ অঞ্চলত দুপৰীয়া 12 বজাৰ পৰা কঠোৰ হ'ব সান্ধ আইন। আজি পুৱা 11 বজাৰ লগে লগে বন্ধ হ'ব চহৰ অঞ্চলৰ ব্যৱসায়িক প্ৰতিষ্ঠান। দুপৰীয়া 12 বজাৰ পৰা পুৱা 5 বজালৈ কৰিব নোৱাৰিব চলা ফুৰা। পুৱা 5 বজাৰ পৰা দিনৰ 12 বজালৈ যুগ্ম অযুগ্ম পদ্ধতিৰে চলিব বাহন। আৰু এতিয়া আমি সংযুক্ত হ'ব বিচাৰিছো আমাৰ সাংবাদিক অভিজিতৰ সৈতে। আৰু আমি এতিয়া সংযুক্ত হ'ব বিচাৰিছো আমাৰ সাংবাদিক বিক্ৰমৰ সৈতে, তেওঁ আছে উপস্থিত এতিয়া বেলতলাত। হয় বিক্ৰম। হয় ভাৰ্গৱ, মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ অতিকৈ ব্যস্ত বেলতলা বজাৰত। যিহেতু সমগ্ৰ ৰাজ্যতে এতিয়া দ্ৰুতগতিত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে আৰু তাৰ পাছত নৱগঠিত অসমৰ যি চৰকাৰ, সেই চৰকাৰখনে কভিডৰ দ্ৰুত সংক্ৰমণ ৰোধ কৰিবৰ বাবে নতুন নতুন SOP জাৰি কৰিছে। আজিৰ পৰা 4 দিন পূৰ্বে অসমৰ অনাগত 15 দিনৰ বাবে যি নতুন SOP খানাপাৰাস্থিত DGP আৰু মুখ্য সচিবে সংবাদমেলযোগে ঘোষণা কৰিছিল, সেই নতুন SOPত কালিৰ দিনটোত কিছু সালসলনি ঘটোৱা হৈছে। সেই সালসলনি হৈছে যে পূৰ্বতে 1 বজাৰ লগে লগে চহৰ অঞ্চলত যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ কৰিব লাগিব আৰু 2 বজাৰ পৰা সান্ধ্যায়ন বলবৎ হ'ব। কিন্তু আজিৰ দিনটো, কালিৰ দিনটোত যিহেতু তাৰ সালসলনি ঘটোৱা হৈছে, সেই সালসলনি ঘটাই 11 বজাত চহৰ অঞ্চলত যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ কৰিব লাগিব আৰু 12 বজাৰ লগে লগে কিন্তু ৰাজ্যৰ আচলতে চহৰ অঞ্চলসমূহ কঠোৰ সান্ধ্যায়ন বলবৎ হ'ব। আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ বেলতলাৰ স্থিত বজাৰত। মই সমগ্ৰ পৰিৱেশটো, হেমন্ত আছে, হেমন্তক দেখাবলৈ অনুৰোধ জনাইছোঁ। এই আচলতে যিহেতু 11 বজাৰ লগে লগে আৰু মাত্ৰ কেইটামান সময়ৰ পিছতেই এই বজাৰসমূহ বন্ধ কৰি দিব লাগিব, সেইহেতু তেওঁলোকে আজি পুৱাই বজাৰলৈ ওলাই আহিছে এইসকল ক্ষুদ্ৰ ব্যৱসায়ীয়ে। তেওঁলোকে আলু, পিঁয়াজ, পাচলি লৈ তেওঁলোকে এইসমূহ বিক্ৰী কৰি নিজৰ যি পৰিয়ালটো আছে সেই পৰিয়ালটো পোহপাল দিবৰ বাবে এইসমূহ লৈ বজাৰলৈ ওলাই আহিছে। আৰু মাত্ৰ কেইটামান সময় আছে তেওঁলোকৰ হাতত, এই কেইটামান সময়ৰ পিছতে তেওঁলোকে এইসমূহ পাচলি, এইসমূহ বজাৰ আচলতে তেওঁলোকে তালি টোপোলা বান্ধি তেওঁলোকে যদি বিক্ৰী নহয়, 11টা বজাৰ পূৰ্বে যদি বিক্ৰী নহয়, তেওঁলোক কিন্তু ঘৰলৈ উভতি যাব লাগিব। 11 বজাৰ লগে লগে কিন্তু চহৰ অঞ্চলত ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ সম্পূৰ্ণৰূপে বন্ধ কৰি দিব লাগিব আৰু 12 বজাৰ লগে লগে ৰাজ্যত কঠোৰ সান্ধ্যায়ন বলবৎ হ'ব। মই আগলৈ যাবলৈ অনুৰোধ জনাম হেমন্তক। দেখিবলৈ পাইছে বেলতলা বজাৰ, এয়া সমগ্ৰ পৰিৱেশটো দেখাই আছোঁ কেনেদৰে আচলতে এইসকল ব্যৱসায়ী পুৱাই আজি বজাৰলৈ ওলাই আহিছে আৰু 11 বজাৰ লগে লগে তেওঁলোকে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ কৰিব। গ্ৰাহকসকলে আচলতে 2 এজন গ্ৰাহক ওলাই অহা দেখিবলৈ পোৱা গৈছে, যিহেতু 11 বজাত ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ হৈ যাব আৰু যিসমূহ নিত্য প্ৰয়োজনীয় সামগ্ৰী তেওঁলোকক লাগিব সেইসমূহ আচলতে বজাৰৰ পৰা ক্ৰয় কৰি নিবলৈ তেওঁলোক ওলাই অহা দেখা পোৱা গৈছে। মই এজন ব্যৱসায়ী আছে, মই ব্যৱসায়ীজনৰ ওচৰলৈ যাব বিচাৰিম যিহেতু গ্ৰাহকসকল তেওঁলোকৰ ওচৰলৈ আহিছে, তেওঁলোকে পাচলি লৈ আহিছে। এয়া দেখিবলৈ পাইছে, মই পৰিৱেশ দেখাই আছোঁ, হেমন্তৰ সমগ্ৰ পৰিৱেশ দেখাই আছে। দাদা, 11 বজাৰ লগে লগে দোকান পোহাৰ বন্ধ হৈ যাব আজিৰ পৰা, কি ক'ব আপুনি ওলাই আহিছে? তেওঁ দোকানী হয়, ব্যৱসায়ী আছে, মই তেওঁৰ ওচৰলৈ যাম। মই হেমন্তক পুনৰবাৰ সমগ্ৰ পৰিৱেশটো দেখাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে এতিয়া ব্যৱসায়ীসকল ওলাই আহিছে, তেওঁলোকে
বিক্ৰী কৰিবলৈ সামগ্ৰীসমূহ দাদা পুৱাই আপুনি বজাৰলৈ ওলাই আহিছে আৰু 11টা বজাতে আপোনালোকৰ দোকান বন্ধ হৈ যাব বন্ধ কৰি আপোনাৰ ঘৰলৈ যাব লাগিব কি ক'ব এতিয়া চৰকাৰে যি কৰিব সেই মানিব লাগিব সেইটো মতে চলিব লাগিব আমাৰ আমি 11টা বজাত বন্ধ কৰি দিম যিহেতু আপোনালোক আজি ৰাতিপুৱাই ওলাই আহিছে বজাৰলৈ গ্ৰাহক আহিছে নে আজি গ্ৰাহক আহিছে অলপ কম আহিছে 11টা বজাত বন্ধ কৰিব নিশ্চিতকৈ এজন ব্যৱসায়ী আচলতে ক্ষুদ্ৰ ব্যৱসায়ী তেওঁ যিহেতু উল্লেখ কৰিছে ভাৰ্গৱ যে পুৱাই তেওঁলোক আজি ওলাই আহিছে আৰু গ্ৰাহকৰ সংখ্যা কিন্তু কিছু পৰিমাণে কমা দেখা পোৱা গৈছে যিসকল আচলতে নিত্য প্ৰয়োজনীয় সামগ্ৰী আছে সেইসমূহ সামগ্ৰী ক্ৰয় কৰিবলৈহে গ্ৰাহকসকল বজাৰলৈ ওলাই অহা দেখা পোৱা গৈছে আৰু 11 বজাৰ লগে লগে কিন্তু এইসকল ব্যৱসায়ীয়ে তেওঁলোকৰ যি ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠান কিন্তু বন্ধ কৰি ঘৰলৈ উভতি যাব লাগিব গ্ৰাহকসকল বজাৰলৈ আহিছে মই গ্ৰাহকসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম আপুনি যিহেতু বজাৰলৈ ওলাই আহিছে পুৱাই আৰু কেইটামান সময়ৰ পিছতে এই বজাৰ বন্ধ হৈ যাব কি ক'ব উপায় নাই এতিয়া কি ক'ম এতিয়া ক'লেতো আমি যদি কওঁতেতো কোনো নামানিব আমি ক'লে কোনোবা মানিব জানো বা চৰকাৰে আমাৰ চিন্তা কৰিছে জানো যে 11টা বজাত বজাৰ বন্ধ কৰিব ঠিক আছে পাব্লিকে মানিব কিন্তু পাব্লিকৰ কিমান অসুবিধা হৈছে ব্যৱসায়ীসকলৰ কিমান অসুবিধা হৈছে সেইকোনো চিন্তা কৰা নাই কৰিছে জানো সেইকোনো কোনো চিন্তা কৰা নাই এটা ছাগলী যদি আপুনি বান্ধিব লাগে তেতিয়া গাটো আগতে যোগাৰ কৰিব লাগিব যে ছাগলীটো মই বান্ধি থ'ম তো গা ছাগলীয়ে গা খাব লাগিব গাটো আগতে মই যোগাৰ কৰিব লাগিব কিন্তু পাব্লিকতো কোনো এটা ব্যৱস্থা কৰা নাই এতিয়ালৈকে কৰিছে জানো মইতো দেখা নাই কোনোবা যদি দেখিছে মই নাজানো বুজিলে আগতে পাব্লিকৰ চিন্তা কৰিব যে লকডাউন দিয়াৰ আগত মানুহৰ এনেকুৱা বন্ধ দিব হেন্দাতে দিব আগতে পাব্লিকৰ চিন্তাটো কৰিব লাগিব বিশেষকৈ দুখীয়া মানুহৰ চিন্তা আগত কৰিব লাগিব যি নেকি ক্ষুদ্ৰ ব্যৱসায়ীবিলাক কেইটকা পাব এইবিলাক বিকি পেলাই এইটো এই 10 মুঠি বিকি নহ'ব বিক্ৰী হ'ব জানো এইবিলাকে 11টালৈকে বিক্ৰী হ'ব একো নহ'ব এইবিলাকে কি কৰিব এইবিলাকে এই ক্ষুদ্ৰ ব্যৱসায়ীবিলাক কি কৰিব চিন্তা কৰিছে জানো শুনক এচি ৰুমত বহি লেকচাৰ মাৰি কথা পাতি কোনো লাভ নাই ফিল্ডত আহিব লাগিব যিসকল নেতাসকলে এচি ৰুমত বহি ষ্টুডিঅ'ত বহি দুখীয়া কথা কয় এইবিলাক কথা ক'ব নাপায় মানুহৰ কথা এইবিলাক কথা ক'ব নাপায় বুজিলে মই ধন্যবাদ জনাইছোঁ মই নিশ্চিতকৈ ভাৰ্গৱ এটা কথা এজন গ্ৰাহক ওলাই আহিছে তেওঁ কিন্তু কিছু পৰিমাণে ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে তেওঁ দৰিদ্ৰ যিসকল লোক আছে সেইসকল লোকৰ কথা তেওঁ উল্লেখ কৰিছে আৰু যিসকল ক্ষুদ্ৰ ব্যৱসায়ী আছে তেওঁলোকৰ কথা উল্লেখ কৰিছে কিয়নো তেওঁ কৈছে যে চৰকাৰে 11 বজালৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ কৰাৰ নিৰ্দেশনা লৈ আনিল কিন্তু এই ক্ষুদ্ৰ ব্যৱসায়ীসকলে আচলতে কেনেদৰে চলিব 2টা ঘণ্টাত তেওঁলোকে এইসমূহ ব্যৱসায় কৰি তেওঁলোক ঘৰলৈ যাব পাৰিবনে তেওঁলোকৰ পৰিয়ালটো উপাৰ্জন কৰিবৰ বাবে যিকেইটা টকা লাগে সেইকেইটা উপাৰ্জন এই সময়কণত কৰিব পাৰিবনে তাক লৈ কিন্তু এতিয়া প্ৰশ্ন কৰিছে এইসকল যি সাধাৰণ লোকে প্ৰশ্ন কৰিছে আৰু দৰিদ্ৰ লোকসকলৰ বাবে কিন্তু চৰকাৰক চিন্তা কৰিবলৈ অনুৰোধ জনাইছে মই সমগ্ৰ পৰিৱেশটো পুনৰবাৰ দেখাবলৈ অনুৰোধ জনাইছোঁ হয় আৰু এজন গ্ৰাহক আছে তেওঁ মই তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ হয় কণ্টেইনমেণ্ট জ'ন বনাইছে কণ্টেইনমেণ্ট জ'ন আমি না এটা কিবা কিনিব আহিব পাৰোঁ না কিবা কৰিব পাৰোঁ তেওঁলোক বাৰে বাৰে কোৱেশ্যনবিলাকে বেয়া ব্যৱহাৰ কৰে এই বেয়া ব্যৱহাৰ কাৰণে আমি সহ্য কৰিব একো ক'বও নোৱাৰোঁ এনেকুৱা অৱস্থা আছে মেডিকেলত মানুহ আছে আহা যা কৰোঁতে 10টামান কোৱেশ্যন কৰিব এখন মোৰ লগত কাৰ্ড আছে এতিয়া মই মাল নিব আহিছোঁ মাছ নিব লাগে কিবা নিব লাগে একো পৰিয়ালৰ কাৰণে নিব নোৱাৰোঁ পিটোৱে ক'ব তাৰ মেডিচিন নিব আহিলে ক'ব এই ভেটাভাৰা ৰেডি আছে কি বুলি কয় আপোনাৰ ফাৰ্মাচী আছে তাৰ পৰা ল'ব এনেকৈ হ'লেতো আমি চলিব আৰু কয় কি চৰকাৰক এইবিলাক উঠাই দিবা দিয়ক তেওঁলোকৰ কথাটো সেনেকুৱা হৈছে এইটোতো কথা হ'ব নোৱাৰে না আপোনালোকে অলপ কথাবিলাক জনাব মিডিয়াৰ যোগে হেৰি চৰকাৰক যে কণ্টেইনমেণ্ট জ'ন যে বেমাৰীৰ ভিতৰত আছে না আমিতো নাজানো মাৰি থৈ দিছে এখন গোটেই ৰাস্তাবিলাক বন এইটো ছাৰ্ভে দিয়ে তৈৰি গোটেই বন আমি ওলাবও নোৱাৰোঁ সোমাবও নোৱাৰোঁ এইখিনিয়ে ক'লোঁ মই হয় ভাৰ্গৱ এনেদৰে আচলতে একাংশ লোক কিন্তু ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে তেওঁ এতিয়া কণ্টেইনমেণ্ট জ'নৰ কথা উল্লেখ কৰিছে যে তেওঁ বজাৰ সমাৰ কৰিবলৈ এই অঞ্চলৰ লোকসকল ওলাই আহিব পৰা নাই মই পুনৰবাৰ সমগ্ৰ পৰিৱেশটো দেখাবলৈ অনুৰোধ জনাইছোঁ হেমন্তক এই আচলতে বেলতলা বজাৰ আৰু বেলতলা বজাৰত এতিয়া পুৱাই এনেদৰে ওলাই অহা দেখা পোৱা গৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকল আৰু গ্ৰাহকসকলো কিছু পৰিমাণে ওলাই আহিছে বজাৰলৈ তেওঁলোকৰ নিত্য প্ৰয়োজনীয় যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহ হয় বিক্ৰী ঘৰলৈ লৈ যাবলৈ 11 বজাৰ পূৰ্বে যিহেতু 11 বজাৰ লগে লগে আপুনি শুনি আছে হয় বিক্ৰম হয় বিক্ৰম আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু আৰু কেইটামান মুহূৰ্ত আছে 11টা বজালৈ এই যিহেতু নতুন SOP ঘোষণা কৰা হৈছে এই SOPয়ে কেনেধৰণে প্ৰভাৱ পেলাব বুলি আপুনি ভাবিছে হয় ভাগত নিশ্চিতকৈ এটা কথা উল্লেখ কৰিব লাগিব যে মই যিহেতু ব্যৱসায়ী
ক্ষুদ্র ব্যবসায়ীসকল আর যখন গ্রাহক আসলে ওলাই আছে মন্তব্য লোবলে চেষ্টা করেছিল এটা কথা উল্লেখ করেছে যে সরকারে নীতি নির্দেশনা জারি করেছে ঠিকই আছে কিন্তু সরকারে আসলে দুঃখিয়া যখন দরিদ্র লোক আছে সেই লোকসল চিন্তা করবেন চিন্তা করে আসলে সঠিক নির্দেশনা গ্রহণ করবেন সঠিক সিদ্ধান্ত গ্রহণ করবেন কেন এটা কথা উল্লেখ করব যে ভার্গব কালি যেহেতু 11 বজাল যেহেতু ব্যবসায়িক প্রতিষ্ঠান সমূহ বন্ধ করা সময় আগবাই দিয়া হল 11 বজাল দিয়া হল তারে কিন্তু আপনি যদি চাই যায় যদি 9 বজার ব্যবসায়ীসল ঘরের উলাই আসে ব্যবসায়িক প্রতিষ্ঠান কিন্তু মাত্র 2 ঘন্টা বজার থাকবে পারিব আর 11 বজারে ঘর উভতি যাব লাগবে গতি এনে ক্ষেত্রে আসলে ভার্গব প্রশ্ন উত্থাপিত হয় যে 2 ঘন্টা ব্যবসায়ীসকলে কেনদরে নিজের পরিয়াল পোহপাল দিবরক যুক্ত অর্থর প্রয়োজন সেই সময় অর্থ 2 বজার উপার্জন করবেন পারিবনে এই সংকটের সময় আর গ্রাহক সকল ভার্গব এটা কথা ক্ষোভিত হয়ে পড়ছে দেখা পাওয়া গেছে যে যখন আসলে দুঃখিয়া দরিদ্র লোক আছে আসলে সরকার ব্যবস্থা প্রশ্ন করেছে যে সরকার ব্যবস্থায় সঠিক সিদ্ধান্ত গ্রহণ করবেন দুঃখিয়া দরিদ্র লোকসল আসলে কেনদরে চলিব এনেদরে কিন্তু ভার্গব এটা যখন ক্ষুদ্র ব্যবসায়ী দরিদ্র লোকসল কিন্তু সংকটত পড়া পরিলক্ষিত হয়েছে নতুন নির্দেশনাক লই হয় বিক্রম ধন্যবাদ জানাইছো আপনাক আর আমি টাইম হিটর দর্শকসকলক জানাইছো যে আজিৰ পৰা নতুন নির্দেশনা জারি করা হয়েছে 11টা বজাৰ পৰা বন্ধ হৈ পৰিব ৰাজ্যৰ চহৰাঞ্চলৰ সকলো দোকান পোহাৰ আৰু 12 বজাৰ পিছৰে পৰা ৰাজ্যত জারি হব হাইন্ড হয়